নমস্কাৰ বন্ধুসকল, যদি আপুনি এতিয়ালৈকে KCC লোন পোৱা নাই, আপুনি নতুনকৈ KCC লোনৰ কাৰণে আবেদন কৰিব পাৰিব নতুনকৈ। তো কেনেকৈ, আহক আমি জানি লওঁ এই বিষয়ে, যিসকল ল'ব বিচাৰিছে আৰু যিসকল যোগ্য KCC লোনৰ কাৰণে। তো কেনেকৈ ল'ব, কি কি লাগিব, ক'ত গৈ আপোনাৰ এপ্লাই কৰিব লাগিব, ষ্টেপ বাই ষ্টেপ অন্য ধৰণে আপোনালোকক মই কৈ আছোঁ ভিডিঅ'টোত। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু যদি ভাল পায় লাইক কৰিব, আৰু চেনেলটোত যদি আপুনি নতুন আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। এতিয়া মই PM কিষাণৰ যিটো মেইন ৱেবছাইট, সেই ৱেবছাইটটোত আহিছোঁ। এতিয়া আপুনি ইয়াৰ পৰা ডাউনলোড কৰিব লাগিব KCC ফৰ্ম, যিখন ফৰ্ম আপুনি ফিল আপ কৰি জমা দিব লাগিব। তো আপুনি ডাইৰেক্ট এই মেইন পেজলৈ আহিব, নহ'লে গুগল বা ক্ৰম ব্ৰাউজাৰ অ'পেন কৰি লিখিব pmkishan.gov.in, এইটো আপুনি লিখি ল'ব। এইটো লিখাৰ পাছত ইয়াত আপুনি ডাইৰেক্ট ইয়াৰ পৰা চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে মেইন পেজটো অ'পেন হ'ব, নহ'লে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত মই লিংকটো দিছোঁ, সেয়াৰ পৰা ক্লিক কৰিব, এই পেজটোত আহি যাব। তাৰপাছত চাওক, ইয়াত লিখা আছে ডাউনলোড KCC ফৰ্ম। আপুনি ডাউনলোড KCC ফৰ্মত ক্লিক কৰিব, ইয়াৰ পৰা আপুনি ডাউনলোড কৰি ল'ব। ডাউনলোড কৰাৰ পাছত আপুনি সুন্দৰকৈ এই ফৰ্মখন আপুনি ফিল আপ কৰিব। ফিল আপ কৰাৰ পাছত মই দেখুৱাই আছোঁ, এইখন ফৰ্ম সুন্দৰকৈ আপুনি ফিল আপ কৰিব। ফিল আপ কৰাৰ পাছত এই ফৰ্মখনত আপোনাৰ ইয়াত এড্ৰেছ সুন্দৰকৈ দিব। দিয়াৰ পাছত ইয়াত চহী আপোনাৰ কৰিব নালাগে, ওপৰত আপোনাৰ কৰিব লাগিব। ইয়াত আপুনি এটা ষ্টাম্প, আপোনাৰ ইয়াত এটা ছিগনেচাৰ মাৰিব, হাতৰ ছিগনেচাৰ মাৰি ইয়াত এটা থাম্প এটা লগাই দিব। তাৰপাছত এইখন সুন্দৰকৈ ফিল আপ কৰি আপোনাৰ ডকুমেণ্টছকেইটা ল'ব। ফিল আপ কৰাৰ পাছত আপোনাৰ কি কৰিব লাগিব, প্ৰথমতে ইয়াত সুন্দৰকৈ ফিল আপ কৰিব। তাৰপাছত আইডেণ্টিটি প্ৰুফ হিচাপে আপুনি ভোটাৰ আই ডি কাৰ্ড দিব পাৰে, জেৰক্স কপি বা পান কাৰ্ড, পাছৱৰ্ড, আধাৰ কাৰ্ড, ড্ৰাইভিং লাইচেঞ্চ। এড্ৰেছ প্ৰুফ হিচাপে ভোটাৰ আই ডি কাৰ্ড, পাছপোৰ্ট, আধাৰ কাৰ্ড, ড্ৰাইভিং লাইচেঞ্চ এটচেট্ৰা, আৰু লেণ্ড হোল্ডিং ডকুমেণ্টছ আপোনাৰ দিব লাগিব। মাটিৰ সম্পূৰ্ণ ডকুমেণ্টছটো দিব লাগিব, কাৰণ আপুনি মাটিৰ ওপৰত লোন ল'ব, তো আপোনাৰ মাটি পাত্তাত আছেনে নাই, বা আপোনাৰ মাটি ঠিক ঠাক আছেনে নাই, বা আপোনাৰ কিমান মাটি আছে, সেইবোৰ ইনফৰ্মেশ্যন আপোনাৰ পৰা বিচাৰিব। যদি সকলো ঠিক ঠাক পায়, তাৰপাছত আপুনি কি কৰিব, ঠিক ঠাক হ'লে আপুনি এইবোৰ একেলগতে গাঁঠি আপুনি ডিষ্ট্ৰিক্টত, যিটো ডিষ্ট্ৰিক্ট এগ্ৰিকালচাৰ অফিচ থাকে তাত আপুনি যাব পাৰে, নহ'লে আপুনি বেংকৰ ব্ৰাঞ্চত যাব পাৰে, আপোনাৰ ওচৰত থকা বেংকৰ ব্ৰাঞ্চত। আপুনি যদি আপোনাৰ ডিষ্ট্ৰিক্ট অফিচত, ডিষ্ট্ৰিক্ট এগ্ৰিকালচাৰ অফিচত গৈও কৰে তেনেহ'লে কিন্তু আপুনি পাৰিব, নহ'লে আপোনাৰ ওচৰত থকা বেংক ব্ৰাঞ্চত গৈ আপুনি ইয়াৰ কাৰণে ডকুমেণ্টছ দিব পাৰে। তো আশা কৰোঁ আপুনি গম পালে। বহুতে মোক প্ৰশ্ন কৰি আছিলে যে কেনেকৈ কৰিম, যে অকল বেংক ব্ৰাঞ্চত গৈ কৰিব লাগিব নে বেলেগত গৈ কৰিব পাৰিম। তো আপোনালোকক মই ক'ম, ডিষ্ট্ৰিক্ট অফিচত, প্ৰত্যেকটো ডিষ্ট্ৰিক্টত এটা এটা এগ্ৰিকালচাৰ অফিচ থাকে, আৰু সেই এগ্ৰিকালচাৰ অফিচত আপোনালোকে যদি যায় তেনেহ'লে ডেফিনেটলি আপোনালোকে ইয়াৰ কাৰণে আবেদন কৰিব লাগিব। কিন্তু আপোনালোকৰ প্ৰথম কথাটো হ'ল জনা যে আপোনাৰ যিখিনি ডকুমেণ্টছ প্ৰয়োজন, সেইখিনি ডকুমেণ্টছ কিন্তু আপোনাৰ সম্পূৰ্ণ থাকিব।